সন্ধিয়া হলে কিবা খাবলৈ সকলোৰে মন যায় আৰু এতিয়া অলপ শীতকাল পৰিছে গতিকে চাহৰ লগত পকৰা নাখালে কি হ'ব আৰু পকৰা খাই বন্ধুৰ লগত আড্ডা দিয়াটো শীতকালীন সন্ধিয়াবোৰৰ আৱশ্যকীয় বিষয় গতিকে বিভিন্ন পকৰাৰ সোৱাদ ক'ত ল'ব সেই ঠিকনা জানি লওক শিলচৰৰ সমীপৰ ৰংপুৰত এখন পকৰাৰ দোকান আছে য'ত এতিয়া তৰুণ তৰুণীসকলৰ গন্তব্যস্থল হৈ পৰিছে নাম মামা পকৰা হাউচ ইবমচা সিংহ এই দোকানখনৰ মালিক তেওঁ পকৰা বনায় জানিব নিশ্চয় মন গৈছে এই দোকানখনৰ নামটো মামা পকৰা হাউচ কেনেকে হ'ল ইবমচাই জনোৱা মতে তেওঁ নিজৰ ঘৰৰ সন্মুখত পকৰা বিক্ৰী কৰি এটা সৰু ব্যৱসায় আৰম্ভ কৰিছিল 7 বছৰ আগতে পকৰা খাবলৈ অহা সকলোৱে পতি পত্নীক মামা আৰু মামী বুলি মাতিছিল ফলত যেতিয়া দোকানখন ক্ৰমান্বয়ে জনপ্ৰিয় হৈ উঠিল তেতিয়া এই দোকানখনৰ নাম মামা পকৰা হাউচ ৰখা হ'ল মামা পকৰা হাউচত আলু শিমলা মিৰ্চ কলফুল চিংৰি পকৰা পোৱা যায় সন্ধিয়া ভিৰ জমে তাত এই পকৰাৰ সোৱাদ সম্পূৰ্ণ বেলেগ এনে সুস্বাদু পকৰা শিলচৰৰ আন ক'তো পোৱা নাযায় ভিন ভিন প্ৰকাৰৰ পকৰাৰ জুতি ল'বলৈ এপাক যাব পাৰে মামা পকৰা হাউচত আলু কা পকৌড়া কেপচিকাম আন্দা কবি কবি চেংড়ি কবি কবি পেট পকৰা